নলবাৰীৰ কামৰূপ মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ এক প্ৰশংসনীয় পদক্ষেপ। ছাত্ৰ-ছাত্ৰীক শিল্পকলাৰ প্ৰতি আগ্ৰহী কৰি তোলাৰ লক্ষ্যৰে অনুষ্ঠিত হয় এক বিশেষ প্ৰদৰ্শনী। প্ৰদৰ্শনীত অংশ লয় মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলেও। বুৰঞ্জী বিভাগৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলৰ উদ্যোগত আৰু শিক্ষা কেন্দ্ৰৰ সহযোগত অনুষ্ঠিত হয় বৰদৈচিলা শীৰ্ষক এই অনুষ্ঠান। ৰঙালীৰ প্ৰাক্তনত কামৰূপ মহাবিদ্যালয়ৰ বাকৰিত অনুষ্ঠিত এই বৰদৈচিলা শীৰ্ষক অনুষ্ঠানত ছাত্ৰ-ছাত্ৰীসকলে হস্তনিৰ্মিত বিভিন্ন সামগ্ৰী, থলুৱা বস্ত্ৰ, বিহুৱান আদি প্ৰদৰ্শিত কৰে। প্ৰদৰ্শনীৰ দ্বাৰ উন্মোচন কৰে মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দেৱেন্দ্ৰ বেজবৰুৱাই। ছাত্ৰ-ছাত্ৰী আছে, তেওঁলোকৰ ইতিমধ্যে এটা কমিটি গঠন কৰা হৈছে আৰু তেওঁলোকৰ উদ্যোগতে আজি আমাৰ মহাবিদ্যালয় প্ৰাংগণত হস্তনিৰ্মিত বিভিন্ন সামগ্ৰীৰ এখন প্ৰদৰ্শনৰ আমি আয়োজন কৰিছোঁ। আৰু এই প্ৰদৰ্শনীত আমাৰ অংশগ্ৰহণ কৰিছে বেছিভাগ প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে, কিছুসংখ্যক বৰ্তমানৰ ছাত্ৰ ছাত্ৰীও আছে। তেওঁলোকৰ যিখিনি সৃজনশীল প্ৰতিভা বা তেওঁলোকৰ মাজত যিখিনি সৃষ্টিশীলতাৰ নিদৰ্শন আছে, সেই নিদৰ্শনৰ সম্পূৰ্ণ স্বাক্ষৰ বহন কৰিছে এইখন আজি প্ৰদৰ্শনীয়ে। আৰু ইয়াতে আমি দেখিবলৈ পাইছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বা যিসকল দৰ্শক হিচাপেও আহিছে, আমাৰ ছাৰ বাইদেউসকলো আহিছে। ইয়াতে ঘৰতে নিৰ্মিত হাতে বোৱা কিছুমান গামোচা আছে, হাতে বনোৱা আমাৰ কিছুমান কোঠাৰ সজোৱা কিছুমান সা সঁজুলি আছে, মেখেলা চাদৰ আছে, তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আকৰ্ষণীয় বস্তু আছে যিসকল আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে নিজ হাতেৰে বনাইছে। আৰু ইয়াৰ দৰে এটা প্ৰতিমান কৰিছে যে তেওঁলোকে যে মহাবিদ্যালয়ৰ শিক্ষা অন্ত হোৱাৰ পিছত যে কি ধৰণে স্বনিয়োজনৰ কাৰণে কিছুমান মানে কাম কৰিব পাৰি, বেছি পইচা নোহোৱাকৈও যে কিছুমান কাম কৰিব পাৰি, এই কাম তেওঁলোকে প্ৰমাণ কৰি দেখুৱাইছে। আৰু তাৰ লগতে তেওঁলোকৰ উপাৰ্জনৰ এটা ৰাস্তাও তাত মুকলি হৈছে। গতিকে মই সকলো ছাত্ৰ ছাত্ৰীকে আহ্বান জনাওঁ যে এওঁলোকৰ দৰে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা গ্ৰহণৰ অন্তত তেওঁলোকে নিজৰ স্বকীয় প্ৰতিভাৰে উজ্জ্বলিত হৈ উঠক আৰু উপাৰ্জনৰ বাটো তেওঁলোকে তেনেকেই প্ৰস্তুত কৰিব পাৰে। গতিকে এইখিনি আজি আমি এইটো উদ্দেশ্য আগত ৰাখিয়ে আজিৰেই আমাৰ মানে প্ৰদৰ্শনীখনৰ আমি আয়োজন কৰিছোঁ আৰু ভৱিষ্যতেও আমি তেনেকুৱা ধৰণৰ কিছুমান পদক্ষেপ আমাৰ এই ছাত্ৰ ছাত্ৰীসকলে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে নিশ্চিতভাৱে ল'ব বুলি মই আশা ৰাখিছোঁ। মধুস্মিতা বৰ্মন ছেকেণ্ড ছেমিষ্টাৰ আছে।